ঘনে ঘনে ঘটিছে বিদ্যালয়ত ছাত্রৰ সংঘাত, ঘনে ঘনে বিদ্যালয়ত সোমাইছে নিষিদ্ধ ড্ৰাগছ। অপরাধ প্রতিহত কৰিবলৈ কঠোৰ হব শিক্ষা বিভাগ। পাঠদানৰ পূৰ্বে বাধ্যতামূলক হব শিক্ষার্থীৰ বেগ তালাচী। উশৃংখল ছাত্রক শিক্ষা বিভাগৰ পৰা কৰা হব কাউন্সেলিং। শিক্ষক শিক্ষয়িত্ৰীসকলকো কিছু মনোবিজ্ঞানৰ পাঠ দি ছাত্র ছাত্রীসকলক আইডেণ্টিফাই কৰা, উশৃংখল ছাত্র ছাত্রীক চিনাক্ত কৰা, তেওঁলোকৰ লগত কাউন্সেলিং কৰা আৰু প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিম। ৰাজ্যৰ বিদ্যালয়সমূহত সংঘটিত হৈছে এটাৰ পাছত আন এটা ছাত্র উশৃংখলতাৰ ঘটনা। এনে ঘটনাত উদ্বিগ্নতা প্রকাশ কৰি মহানগৰীৰ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকলৈ আহিল বিদ্যালয় পৰিদৰ্শকৰ কঠোৰ নিৰ্দেশ। বিদ্যালয়সমূহলৈ কোনো শিক্ষাৰ্থীয়ে নিব নোৱাৰিব চোকা অস্ত্ৰ। বিদ্যালয় আৰম্ভৰ পূৰ্বে তালাচী কৰিব লাগিব শিক্ষাৰ্থীৰ বেগ। এই নিৰ্দেশ পোৱাৰ পিছতে মহানগৰীৰ বিভিন্ন বিদ্যালয়ত পুৱাৰ ভাগতে চলিল বেগৰ তালাচী। নিষিদ্ধ সামগ্ৰী যাতে বিদ্যালয়লৈ নিব নোৱাৰে তাৰ বাবে বিদ্যালয়ৰ প্ৰৱেশ দুৱাৰত তন্ন তন্নকৈ পৰীক্ষা কৰিলে শিক্ষাৰ্থীৰ বেগ। কিন্তু কেৱল গুৱাহাটী মহানগৰীতে নহয়, এতিয়াৰে পৰা সমগ্ৰ অসমৰ বিদ্যালয়সমূহত এনেদৰে বেগ তালাচী চলাবলৈ নিৰ্দেশ দিলে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। বিশেষকৈ এতিয়া আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে ড্ৰাগছ, আৰু ড্ৰাগছ মানে যে যিবিলাক একেবাৰে নিষিদ্ধ ড্ৰাগছ, তাৰ উপৰিও অন্যান্য কিছুমান, মইতো শুনি আচৰিত, মানে যে আপোনাৰ ধৰি লওক ইৰেজাৰ, ডেনড্ৰাইট ইত্যাদি ছাত্ৰ ছাত্ৰীসকলে ব্যৱহাৰ কৰে। গতিকে বেগ চেকিংটো হ'বই, কোনো ধৰণৰ আপত্তিজনক কোনো ধৰণৰ অস্ত্ৰ, লাঠি, ডেগাৰ, চুৰি কটাৰী, তা আপত্তিজনক ড্ৰাগছ, এই বস্তুবিলাক বিদ্যালয়লৈ ছাত্র ছাত্রী আনিব নোৱাৰিব। আনহাতে ৰাজ্যৰ বিদ্যালয়সমূহত উদণ্ড ছাত্রক নিয়ন্ত্ৰণ কৰাৰ লগতে বিদ্যালয়সমূহ সুশৃংখলিত কৰি ৰাখিবলৈ শিক্ষা বিভাগে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰাৰ কথা ঘোষণা কৰিলে শিক্ষামন্ত্ৰীয়ে। তাৰে ভিতৰত অন্যতম হ'ল চৰকাৰী বিদ্যালয়সমূহত অভিভাৱকৰ বৈঠক অনুষ্ঠিত কৰাৰ লগতে উশৃংখল ছাত্ৰ ছাত্ৰীক শিক্ষক শিক্ষয়িত্ৰীয়ে কাউন্সেলিং প্ৰদান কৰিব। উশৃংখল ছাত্ৰ ছাত্ৰীক চিনাক্ত কৰা, তেওঁলোকৰ লগত কাউন্সেলিং কৰা আৰু প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিম। ইফালে ছাত্ৰ সমাজৰ নৈতিক স্খলন ৰোধৰ বাবে পাঠ্যক্ৰমত নীতি শিক্ষাৰ মূল্যৱান পুথি চৰিত্ৰ পাঠ সন্নিৱিষ্ট কৰাৰ সিদ্ধান্ত লৈছিল কেবিনেটে। কিন্তু তৃতীয় আৰু ষষ্ঠ শ্ৰেণীৰ পৰিৱৰ্তে তৃতীয়ৰ পৰা অষ্টম শ্ৰেণীলৈকে চৰিত্ৰ পাঠ পাঠ্যক্ৰমত সংযোজন কৰি কেবিনেট সিদ্ধান্ত সামান্য সালসলনি কৰাৰ কথা উল্লেখ কৰিলে শিক্ষামন্ত্ৰীয়ে। তৃতীয় আৰু ষষ্ঠ শ্ৰেণীত আমি 24-25 এড কৰাৰ কথা আছিলে, এতিয়া মই যি সাম্প্ৰতিক পৰিস্থিতি হৈছে SCERTক কৈছোঁ, আমি এটা প্ৰচেষ্টা চলাব লাগে যাতে আমি তৃতীয়ৰ পৰা অষ্টম শ্ৰেণীলৈকে একেটা বছৰতে আমি ইয়াক ইন্ট্ৰডিউচ কৰিব পাৰোঁ। হিৰকজ্যোতি মালাকাৰ আৰু প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।